বাতৰি মাজলৈ উভতি আহিছো। পাটাচাৰকুচিত এক হৰণকাৰী ঘটনা সংঘটিত হৈছে। ঘৰৰ ভিতৰত প্ৰৱেশ কৰি দুই ভগ্নীক চোকা অস্ত্ৰে আক্ৰমণ কৰে দুৰ্বৃত্তই। পিছ দুৱাৰৰ তলা ভাঙি ঘৰত প্ৰৱেশ কৰিছে দুই যুৱক। ঘৰত অভিভাৱক নথকাৰ সুযোগ গ্ৰহণ কৰি আক্ৰমণ কৰে খনিন শৰ্মাৰ দুই জীয়ৰী। গুৰুতৰভাৱে আহত যুৱতী দুগৰাকীক ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰা হয়। ঘটনাৰ পাছতে চৰম নিৰাপত্তাহীনতাত ভুগিছে এতিয়া খনিন শৰ্মাৰ পৰিয়াল। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে যদিও দুই দুৰ্বৃত্তৰ সন্ধান লাভ কৰা নাই। পাটাচাৰকুচি আৰক্ষী থানাৰ পৰা মাত্ৰ 50-60 মিটাৰ নিলগত থকা খনিন্দ্ৰনাথ শৰ্মাৰ ঘৰত সংঘটিত হৈছে এই ঘটনা। আৰু ইয়াৰ পিছত এতিয়া নিৰাপত্তাহীনতাত ভুগিছে পাটাচাৰকুচি ৰাইজে। এটা অতি তাৎপৰ্যপূৰ্ণ ঘটনা সংঘটিত হৈছে আৰু বিশেষকৈ দুগৰাকী জীয়ৰী খনিন শৰ্মা দুগৰাকীক জীয়ৰী তেওঁলোকে পঢ়ি আছিল। পিতৃ মাতৃ সেই সময়ছোৱাত ঘৰত নাছিল। তাৰ সেই সময়ছোৱাতে দুজন যুৱক সেই ঘৰৰ ভিতৰত প্ৰৱেশ কৰে, পিছ দুৱাৰেদি প্ৰৱেশ কৰে। প্ৰৱেশ কৰি দুয়োগৰাকী কন্যাকে আক্ৰমণ কৰে। তেওঁলোক যথেষ্ট আঘাতপ্ৰাপ্ত হৈছে কিন্তু তেওঁলোকক ততাতৈয়াকৈ চিকিৎসালয়লৈ লৈ যোৱা হয়। তেওঁলোক বৰ্তমান সংকটমুক্ত বুলি জানিব পৰা গৈছে কিন্তু অতিকৈ এক নিৰাপত্তাহীনতাত ভুগিবলগীয়া হৈছে আৰু সেই স্থানৰ লোকে এতিয়া ভয় খাইছে, আতংকিত হৈ পৰিছে যে সুৰক্ষা ব্যৱস্থাৰ ক্ষেত্ৰত এটা প্ৰশ্ন উত্থাপন হৈছে যে যিকোনো সময়তে যিকোনো ঘটনা সংঘটিত হ'বলৈ ধৰিছে। আৰু সামূহিকভাৱে যদি আমি চাওঁ ৰাজ্যত কিন্তু ধাৰাবাহিকভাৱে প্ৰতিদিনাখনে প্ৰায় এনেধৰণৰ ঘটনা সংঘটিত হ'বলৈ ধৰিছে। কাৰোবাক যদি পিষ্টল টোৱাই ডিঙিৰ পৰা চেইন খুলি নিয়াৰ দৰে ঘটনা সংঘটিত হ'বলৈ ধৰিছে মাজ ৰাস্তাত দিন দুপৰতে। ক'ৰবাত দেখিবলৈ পোৱা গৈছে চেইন ছিঙি লৈ গৈছে, ক'ৰবাত ডকাইতি বা চুৰিকাণ্ড সংঘটিত হৈ আছে অগা পিছাকৈ। তাৰ মাজতে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে য'ত আপোনাৰ জীয়ৰী বা পুত্ৰ কিন্তু সুৰক্ষিত নহয়। আপুনি ঘৰত অকলে এৰি থৈ খন্তেক সময়ৰ বাবেও কিন্তু আপুনি ওলাই আহিব নোৱাৰে। তাৰ মাজতে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হ'বলৈ ধৰিছে। গতিকে এতিয়া প্ৰশ্ন পুনৰ এয়াই উত্থাপন হৈছে যে ক'ত নিৰাপত্তা আছে। দাও এখন আনিছিল, আনি মানে দাও দি হাতত কাটিছে, তাৰপিছত আৰু ৰদেদি মূৰত মাৰিছে আৰু ভৰি দি মানে মুখত ঘূৰিয়াইছে। বা বেলেগ এটা ৰুমত আছিল, তাই ওলাই অহাৰ পিছত তাইকো মূৰত মাৰি ওলাই গ'ল। কলা টি চাৰ্ট আৰু কলা হাফ পেণ্ট এটা। ল'ৰা মানুহে বেছি বয়সৰ নহয় আৰু, ভিতৰত এজন আহিছিল, বাহিৰত থাকিব পাৰে আৰু। ল'ৰা সেনেকৈ চিনি নাপাওঁ বা আগতে দেখাও নাই, দেখিলে পাব পাৰোঁ কাৰণ মুখত থাকি অহা নাছিল। হয়তো ডকাইতি হ'ব ভাবিছে, মা পাপা নাই ঘৰত, তাই অকলে দেখা পাই তাইক প্ৰথম মাৰিব ধৰিছে। যেতিয়া মই ওলাই আহিলোঁ ভাবিছে ঘৰত আৰু কোনোবা আছে, তেতিয়া সি মোক মাৰি গুচি গৈছে বাহিৰত। বজালী জিলাৰ পাটাচাৰকুচিৰ 2 নং ৱাৰ্ডৰ যি খনিন্দ্ৰ শৰ্মা, খনিন্দ্ৰ শৰ্মা গৃহত যোৱাকালি সন্ধিয়া সংঘটিত হৈছিল এক চাঞ্চল্যকৰ ঘটনা। ঘৰৰ ভিতৰত থকা দুগৰাকী জীয়াৰীক আক্ৰমণ কৰিছিল দুজন দুৰ্বৃত্তই। ইয়াৰ পিছত আহত হৈছিল দুয়োগৰাকী যুৱতী। মই বৰ্তমান এই গৃহত উপস্থিত আছোঁ আৰু পাটাচাৰকুচি আৰক্ষী থানাৰ পৰা মাত্ৰ 50 বা 60 মিটাৰ দূৰত্বত অৱস্থিত এই গৃহটো মই দৃশ্য দেখুৱাইছোঁ গৃহটোৰ, যে এনেদৰে এই গৃহটোত যেতিয়া পিতৃ মাতৃ নাছিল সেই সময়ত এনেদৰে দুৰ্বৃত্ত এইপিনেৰে পাৰ হৈ গৈছিলে, ঘৰৰ ভিতৰত প্ৰৱেশ কৰিছিলে আৰু সমগ্ৰ ঘৰটো বাহিৰৰ পৰা তলা লগোৱা আছিল। আৰু এইপিনেৰে মই দৃশ্য দেখুৱাইছোঁ নিজৰ এনেদৰে যি দুৰ্বৃত্ত পিছ দুৱাৰেদি এই ঘৰটোৰ ভিতৰত প্ৰৱেশ কৰিছিলে আৰু প্ৰৱেশ কৰিয়ে যি খনিন্দ্ৰ শৰ্মা যিগৰাকী কনিষ্ঠ জীয়ৰী আক্ৰমণ কৰিছিলে, মই দৃশ্য দেখুৱাইছোঁ পোনে পোনে। এনেকৈ হাতত দাৰে আক্ৰমণ কৰিছিল, দাৰে কাটিছিল, মুখমণ্ডলত কিছু আঘাতপ্ৰাপ্ত হৈছিল আৰু ইয়াৰ সমান্তৰালভাৱে যি ডাঙৰ জীয়াৰীও আঘাতপ্ৰাপ্ত হৈছিল। দুয়োগৰাকী সেই সময়ত পঢ়ি আছিল। অকস্মাতে হোৱা যি ঘটনা, এই ঘটনাত হচকিত হৈ পৰিছিল দুয়োগৰাকী আৰু ইয়াৰ পিছতে চিৎকাৰ কৰি উঠিছিল। ইয়াৰ পৰৱৰ্তী সময়ত যি দুৰ্বৃত্ত আহিছিল এই দুৰ্বৃত্ত পলায়ন কৰিছিল স্থানৰ পৰা আৰু সমগ্ৰ ঘটনাৰ পিছত আৰক্ষীয়ে সেই ঘটনাস্থলীত উপস্থিত হৈছিল। নিশাই এওঁলোকক চিকিৎসালয়ত চিকিৎসাধীন কৰা হৈছিল কিন্তু সামান্য সুস্থ হৈ উঠিছে যদিও এতিয়াও কিন্তু তেওঁলোকৰ হাতত নাইবা অন্যান্য স্থানত বা মূৰত এতিয়াও বেণ্ডেজ লগোৱা দেখিবলৈ পোৱা গৈছে। তেওঁৰ পিতৃ আমাৰ লগত উপস্থিত আছে। সমগ্ৰ ঘটনাটো আমি কালি ৰাতিৰ নিশাৰ পৰা দেখুৱাই আছোঁ নিজসকলক, সমগ্ৰ ঘটনা গম পাইছে কিন্তু নিশাৰ ভাগত যে আৰক্ষী কিবা ব্যৱস্থা লৈছে নেকি বা আহিছিল নেকি পুনৰ আপোনাৰ তাত? নাই, চাওক, আমাৰ থানা ইয়াৰ পৰা কেইমিটাৰমান দূৰত, চি আৰ পি কেম্পটোৰ ওচৰত। আমি সদায় তাৰমানে কেতিয়াবা আৰু ওলাই যাওঁ এনেকৈ অলপ সময়ৰ কাৰণে। যোৱাকালি মই তেনেকৈ ওলাই গৈছিলোঁ, পিছফালে লক কৰি থৈ গৈছিলোঁ, সমগ্ৰ ফালেও লক কৰি থৈ গৈছিলোঁ। 6:10-15 মান হৈছিল আৰু দুগৰাকী কৈছোঁ তোমালোকে পঢ়ি থাকা,
তারপর মোক একটা ফোন করলে যে পাপা আমাক মারি পেলাইছে অস্পষ্ট মাতেরে মানে কেজনমান লড়া লি দেখিল যে সর ছালীজনীর ভিতর দরজা খোলা তালাবিল ভাঙি পেলাইছে তেজেরে লুতুরি পুতুরি হয়ে পড়ি আছে ডরজনী কান্দি আছে বলে কি হল আরক্ষী থানা নিছে উচরতে প্রায় 50-60 মিটার নিলগত আপনার গৃহ এনে ধরনের ঘটনায় যে পাতাচাকুচিবাসীর যে লোকসলক চাঞ্চল্য পেলোয়া নাই না এই ঘটনায় নিশ্চিতভাবে চাক রাস চলি আছে 15 দিনিয়া রাস রাসর এটা হয়তো সুবিধাও লোক পড়ে আর রদে মূল মূরত আঘাত করেছিল আর দাখনে হয়তো ডিঙির আঘাত করব চাইছিল কিন্তু হাতখনে বাধা দিয়াতে হাততে লাগিল আর তারপর যেটা মানে বাঘ আসব হাক দিয়ে আসিল হাক দিয়ে থাকাতে মানে মুখত ঘুরে আইসিল মই দেখিছো তাইক বিছনার উপর উঠি লই মুখত গুড়িয়াই আছে আর তারপর মই যেটা চিঁড়িলো কি হল হঠাৎ ময়ও স্তভিত হয়ে হলো তারপর মোক লড়াজনে মূরত আঘাত করে পলাই গল ভাবিছে আর কোনবা থাকিব পারে বলি হি লগে লগে পলাই গল তারপর আমি ভিতর দরজা বন্ধ করে ভিতর সুমাই মার বাবা খবর দিছো।